প্ৰথম কথা জি এম ডিয়ে ইয়াত এটা প্ৰকল্প ব্যৱস্থা প্ৰকল্প ইয়াত প্ৰস্তুত কৰিব তাৰ আগত যিসমূহ চৰকাৰী ভূমি সেই চৰকাৰী ভূমিসমূহ উচ্ছেদ চলাইছে আৰু তেওঁলোকক সাত বহুদিনৰ আগতে এইসমূহ যিসমূহ দোকান আজিৰ তাৰিখত ভাঙিছে তেওঁলোকক জাননী দিয়া হৈছিল আৰু জাননী দিয়াৰ পাছতেই আজিৰ দিনটোত জি এম ডিৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া আহিছে আজি সোমবাৰৰ দিনটোত আৰু কেইবাখনো বুলদৰ্জাৰ আহি এই মুহূৰ্তত সকলো ভাঙি পেলোৱা দেখা পোৱা গৈছে আৰু তাৰ পাছতেই সকলোৱে এটা কথাই কৈছে যে কেইবাগৰাকীও চৰকাৰী বিষয়া এই স্থানত আহি উপস্থিত হৈছেহি আৰু ইতিমধ্যে আমি এন কে ডিফিৰ দৰ্শকসকলক সেই বিষয়ে অৱগত কৰিছোঁ এই স্থানতেই জি এম ডি এটা প্ৰকল্প ইয়াতে প্ৰস্তুত কৰিব জি এম ডিৰ পাম্পিং প্ৰকল্পৰ বাবে এৰ পাম্পিং প্ৰকল্প ইয়াতে প্ৰস্তুত কৰা হব এয়া হৈছে দিছপুৰৰ বিধা আৱাসৰ পাছফালৰ দৃশ্য কাষতে এটা দিছপুৰ লাষ্ট গেট নামঘৰ আছে আৰু তাৰ সমীপত থকা যিসমূহ দোকান সেই দোকানসমূহ আজিৰ তাৰিখত ভাঙি দিয়া হৈছে কাৰণ এইসমূহ চৰকাৰী ভূমি আছিল আৰু এইসমূহ চৰকাৰী ভূমিত আপুনি ইতিমধ্যে চন্দ্ৰনা এন কে টিভি দৰ্শকসকলক জ্ঞাত্থে কৈছে যে এইসমূহ চৰকাৰী ভূমিত পূৰ্বে দোকান ইয়াত দিয়া হৈছিল আৰু বৰ্তমান সময়ত এইসমূহ ভূমি এইসমূহ দোকানৰ দোকান উচিত চলাই দিয়া হৈছে কাৰণ এইসমূহ যিসমূহ দোকান এই দোকানসমূহৰ যিসমূহ ভাড়া সেই ভাড়াসমূহ দিছপুৰ লাষ্টগেটৰ যি নামঘৰ সেই নামঘৰ চলোৱাৰ ক্ষেত্ৰত সহায় হয় এই মুহূৰ্তত মই এন কে টিভি দৰ্শকসকলক দেখাব বিচাৰিছোঁ ভিডিঅ' জাৰ্ণলিষ্ট দীপাংকৰ শৰ্মাই এন কে টি ভিৰ দৰ্শকসকলক সেইসমূহ দৃশ্যাংশ দেখাইছে সিখনৰ পাছত সিখনকৈ দোকান কিন্তু এই মুহূৰ্তত ভাঙি পেলোৱা হৈছে আৰু তাৰ পাছতেই এক শোকাকুল পৰিৱেশ যিসকল যিসমূহ দোকানৰ যিসকল লোক সেই লোকসকল কিন্তু ভাগি পৰিছে সকলোৱে কৈছে যে আমাক অকণমান সময় দিব লাগিছিল যদি অকণমান সময় দিব দিলেহেঁতেন তেনেহ'লে আমি দোকানসমূহ উলিয়াই দিব আমি বস্তুসমূহ উলিয়াই দিব পাৰিলোহেঁতেন কিন্তু এটা কথা ইয়াৰ আগতো জি এম ডিৰ ফালৰ পৰা তেওঁলোকলৈ জাননী দিয়া হৈছিল অকণমান দৃশ্যাংশ দেখাব বিচাৰিছোঁ কেইবাগৰাকীও প্ৰশাসনৰ লোক এই ঘটনাস্থলীত আহি উপস্থিত হৈছেহি আৰু তাৰ পাছতেই প্ৰশাসনৰ বুল দৰ্জাৰ চলিছে আৰু প্ৰশাসনৰ বুল দৰ্জাৰ চলোৱাৰ পাছতেই সকলোৱে এটা কথাই বাৰে বাৰে কৈছে যে অকণমান আমাক সময় দিব লাগে সম্পূৰ্ণ ভাঙি দিয়া হ'ব এগৰাকী বাইদেউ আছে মই পোনে পোনে তেখেতৰ কাষলৈ যাবলৈ চেষ্টা কৰিম আপোনাৰ দোকান আছে আপোনালোকে ইয়াত দোকান দি আছিল মই কৈছো ইতিমধ্যে এইসমূহ চৰকাৰী ভূমি আছিল আৰু এইসমূহ চৰকাৰী ভূমিত দীৰ্ঘদিন ধৰি দোকান দিয়া হৈছিল আৰু সেই দোকানসমূহ আজিৰ দিনটোত প্ৰশাসনে উচ্ছেদ চলাইছে আৰু সেই উচ্ছেদস্থলীত কেইবাগৰাকীও প্ৰশাসনৰ জি এম ডিৰ ফালৰ পৰা কেইবাগৰাকীও বিষয়া এই মুহূৰ্তত আহি উপস্থিত হৈছে হয়তো তেওঁলোকে এই গোটেই বিষয়সমূহৰ ওপৰত তেওঁলোকে কিছু সময় পূৰ্বেই ইয়াৰ আগত তেওঁলোকে মন্তব্য কৰিছিল আৰু বৰ্তমান সময়ত কোনো ধৰণৰ মন্তব্য কৰিব পৰা নাই কাৰণ তেওঁলোক ভাগি পৰিছে আন আন যিসকল লোক আছে মই তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত দেখাব বিচাৰিছোঁ আৰু ইয়াত থকা আন আন যিসমূহ দোকান সেই দোকানসমূহ কিন্তু ভাঙি পেলোৱা হ'ব আৰু সকলো কথা আমি ইতিমধ্যে এন কে টিভি দৰ্শকসকলক কৈছোৱেই যে দিছপুৰ লাষ্ট গেটৰ সমীপত এই গোটেই ঘটনাটো সংঘটিত হৈছে সেইটো ধৰি দিছিলে আপোনাৰ টু পইণ্ট এইট্টি এইট টু পইণ্ট এইট্টি এইট হ'লে আপোনাৰ চাৰে একৈছ লিচাৰ মাটি হয় যিটো মানে এভেকশ্যনৰ কাৰণে চাৰে একৈছ লিচাৰ মাটি আপোনাৰ দিয়া হৈছিলে কিন্তু আজি এতিয়া এফেকশ্যন হৈছে মাটি আপোনাৰ চাৰি টু পাঁচ লিচাৰ ভিতৰতে হৈছে চাৰি টু পাঁচ লেচাৰৰ ভিতৰত যদি আপোনাৰ পাম্পিং যিটো আমাৰ মানে পানীৰ কাৰণে মানে এইটো কৰিছে যিটো হয়েই যদি ভাল কথা বাৰু আমাৰ তাত আমাৰ মাটি আল্টিমেটলি যিটো আমাৰ চিন দিছে এতিয়া সেইটো লৈকে আপোনাৰ নামঘৰৰ পৰা চাৰি কথা ওলাইছে মানে চাৰ্কলৰ লগত মানে যিটো আছিলোঁ ওচৰত থাকে গম পাওঁ চাৰি কথা বাকী চলাই লৈছা তাৰমানে আমাৰ এলটমেণ্টৰ পৰা আপোনাৰ দোকান আছে নি তাত মোৰ তাত দোকান আছিলে দোকানটো আল্টিমেটলি মোৰ ভঙা গ'ল আজি মই পঁচিছ বছৰ মই চলাইছিলোঁ আৰু বাকী তাৰ আগত মোৰ দেউতা আছিলে আপোনালোকৰ যিটো ভাড়া সেই ভাড়াটো নামঘৰৰ সদস্য মই হয় তাৰমানে আমি গোটেইকেইটা আমাৰ নামঘৰ মানে দোকানকেইটা চব নামঘৰৰে সদস্য হয় চুক্তি আমি মানে এনেকুৱা কৰিছিলোঁ নামঘৰক আমি এটা অৰিহণা দি নামঘৰৰ উন্নতিকৰণৰ কাৰণেহে আমি এইটো দিয়া যায় এইটো কোনো মানে চৰকাৰী ভূমি আগত আছিল আমাক এলটমেণ্ট দিছিলে নব্বৈ চনত চৰকাৰৰ ভাড়া দিছিলে এলটমেণ্ট দিছিল আৰু আপোনাৰ দুহেজাৰ ন চনত ছেটেলমেণ্টৰ কাৰণে আমাক কোনো তাৰমানে জাননী দিয়া নাছিল নামঘৰ ভঙাৰ সম্ভাৱনা আছে নেকি নামঘৰ ভঙাৰ সম্ভাৱনা এতিয়া নাই আৰু আপোনাৰ যিটো আমাক মানে আমি গম নাপালোঁ একচুৱেলি আপোনালোকৰ যিসমূহ দোকান আপোনাৰো দোকান আছে আপোনালোকৰ যিসমূহ দোকান সেই দোকানসমূহ ভাঙি দিলে ঠিকে আছে ইয়াত পাম্পিং প্ৰস্তুত কৰা হ'ব চৰকাৰী ভূমি ইয়াৰ আগত আপোনালোকে কৈছে যে ইয়াত আগতে আপোনালোকক চৰকাৰে গোটেই ব্যৱস্থাটো কৰি দিছিল ম্যাদী পত্টা কৰি দিছিল কিন্তু এতিয়া প্ৰশ্নটো হ'ল এতিয়া যে এই আপোনালোকৰ দোকানসমূহ ভাঙি দিছে ভাঙি দিয়াৰ ফলত নামঘৰ পৰিচালনা কৰাটো যথেষ্ট অসুবিধা হ'ব নিশ্চয় হ'ব নামঘৰ পৰিচালনা কৰাটো অসুবিধা নিশ্চয় হ'ব এতিয়া এই দোকানৰ পৰাই নামঘৰ কমিটি পৰিচালনা কমিটি চলি আছিল ভাঙি দিছে যিসকল লোকসকলক অৱগত কৰিছিলে নাই আমি মুখ্যমন্ত্ৰী ছাৰক লগিন মানে যোৱাৰ কাৰণে সাক্ষাৎ বিচাৰিছিলো সাক্ষাৎ আমাক সাক্ষাৎ আমাক দিছিল কিন্তু আমাক এপইণ্টমেণ্টো দিছিল কিন্তু আমি লগ কৰিব নোৱাৰিলো আজি দোকান ভাঙি দিছিল এতিয়া ধৰি দোকান দি আছিল আমাৰ দোকান দিয়া ইয়াতে মোটামুটি পঁচিছ ছাব্বিছ বছৰ হ'ল চন্দনা ইতিমধ্যে মই সেই কথা কৈছোঁ এই যি পাম্পিং জি এম ডিৰ সেই পাম্পিং প্ৰস্তুতৰ বাবে গুৱাহাটী মহানগৰী দিছপুৰ লাষ্ট গেটৰ সমীপত থকা যি নামঘৰ সেই নামঘৰৰ সমীপত থকা যিসমূহ দোকান সেই দোকানসমূহ আজিৰ দিনটোত ভাঙি দিয়া হৈছে মোৰ পাছফালে আপোনালোকে দেখিছে ভিডিঅ' জাৰ্ণালিষ্ট দীপাংকৰ শৰ্মা আছে দীপাংকৰ শৰ্মাই এন কে টিভি দৰ্শকসকলক দেখাইছে ইখনৰ পাছত সিখনকৈ কিন্তু এই মুহূৰ্তত দোকান ভাঙি দিয়া হৈছে কাৰণ এটাই জি এম ডিৰ জি এম ডিয়ে ইয়াতে পাম্পিং প্ৰস্তুত কৰিব আৰু সেই পাম্পিং প্ৰস্তুত কৰিবৰ কাৰণে যথেষ্ট মাটিৰ প্ৰয়োজন হ'ব আৰু এই যি ভূমি বৰ্তমান সময়ত উচ্ছেদ চলাইছে এই ভূমি হৈছে চৰকাৰী ভূমি আৰু সেই চৰকাৰী ভূমিত বৰ্তমান সময়ত তেনেধৰণেই আজিৰ দিনটোত তেওঁলোকে লক্ষ্য কৰি লৈছে আৰু এই সোমবাৰৰ দিনটোত চাৰিখন পৰা সাতৰ পৰা আঠখনকৈ এই যি দোকান আছে এই দোকানসমূহ ভাঙি দিয়া হৈছে আৰু এতিয়া প্ৰশ্ন হয় এই যি দিছপুৰৰ নামঘৰ এই নামঘৰ পৰিচালনা সমিতিও কিন্তু এতিয়া যথেষ্ট অসুবিধা হ'ব কাৰণ এটাই এই যিসমূহ দোকান আজিৰ তাৰিখত ভাঙি দিয়া হৈছে ঊনৈছশ নব্বৈ চনতেই ইয়াৰ আগত তেওঁলোকে কৈছে যে ঊনৈছশ নব্বৈ চনমানতে তেওঁলোকক চৰকাৰী ভূমিৰ পৰা তেওঁলোকক ম্যাদী পট্টা কৰি দিছিল হয়তো সেই সময়ছোৱাত এয়া বেআইনীভাৱে কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত এই শাসনাধিষ্ঠ বিজেপি চৰকাৰখনৰ দিনত বিভিন্ন সময়ত যদি আপুনি চাই শিল কাকো উচ্ছেদ কৰা হৈছে বা আন আন প্ৰান্তত এনেধৰণৰ উচ্ছেদ চলাইছে আৰু এই উচ্ছেদ চলোৱাৰ ফলতে কিন্তু দিছপুৰ লাষ্টগেটৰ যি নামঘৰ আছে সেই নামঘৰ পৰিচালনা সমিতিও কিন্তু যথেষ্ট অসুবিধা হ'ব ইয়াৰ যি ভাড়া সেই ভাড়াক লৈও কিন্তু তেওঁলোকৰ ইয়াত নামঘৰত থকা যি চাৰি পাঁচজনকৈ সেৱক সেই সেৱকসকল কিন্তু চলা মেলা কৰিছিল কিন্তু এতিয়া সেয়া যথেষ্ট অসুবিধা হ'ব আৰু ইখনৰ পাছত সিখনকৈ দোকান কিন্তু বুল লৰ্জাৰ চলিছে সকলোৱে নিজৰ সপোনৰ যিখন দোকান একমাত্ৰ তেওঁলোকৰ উপাৰ্জনৰ একমাত্ৰ স্থল এই দোকানখন কিন্তু এই মুহূৰ্তত ভাঙি দিয়া হৈছে চন্দনা এন কে টিভি দৰ্শকসকলক আপোনাৰ যোগেদি এই মুহূৰ্তত সেই দৃশ্যাংশ দেখাইছোঁ আমি কৈছোঁৱে যে ইখনৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ উচ্চস্থলীৰ পৰা সবিশেষ জনোৱাৰ বাবে আৰু এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে লাষ্ট গেটত এনেদৰে প্ৰশাসনই উচ্ছেদ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে জি এম ডিয়ে এটা প্ৰকল্প নিৰ্মাণ কৰিব আৰু তাৰ বাবেই এনেদৰে দোকান পোহাৰত চলিছে উচ্ছেদ